नमस्कार माननीय मुख्यमंत्री डांगरिया आरु मंचर विशिष्ट व्यक्ति सकल आरु उपस्थित राइज आरु मोर मरमर बंधु बान्धवी सकल आजि प्रथमेतु मय सकलरे उसरत माफ खुजिछु जे मय गोल्ड मेडल लय आहिब नोवारिलु गोटे अहोमे मोर कारणे जेनेदरे मोर कारणे प्रार्थना करिसिले सकलरे जी आशा करिसिले मोर गोल्ड मेडलर हे गोल्ड मेडल तो मय आनिब नोवारिलु किन्तु तथापिउ मय देखर कारणे एटा मेडल लय आहिलु हेतुर कारणे मय सुखी जे मय खाली हाते नाहिलु आपनालोकर मरम सेनेहते आरु आपनालोकर प्रार्थना मोर ईश्वर ऊपर विश्वास आसिल आरु आपनालोकर जिदरे मोर कारणे प्रे करिसिल मय बक्सिंग रिंगत सके हे जोस तो पाइसिलु सकलरे जेनेके अहोमर मानुहे मोर कारणे प्रार्थना करिसिल साकी बन्ती जकाइसिले मय हे समयत इमाने बेसि जोस पाइसिलु जे मय एक बारो कारण भवान आसिलु जे मय मेडल लय आहिब नोवारिम आरु हे मेडल तो गोल्डे हब मय भाबिसिलु आरु आजि मय सकलु अहोमबाखिके मोर कथा दिसु जे मय 2024 सनर पेरिस अलिम्पिकत गोल्ड मेडल लय आहिम स्ट्रगलर कथा कबले गले गुटे ए जर्नी टू बहुत दिघलिया जर्नी आसिल मोर कारणे किन्तु मोर लक्ष्य राखिसिलु जे मय अलिम्पिकर मेडल टू अलिम्पिकत जयी होय आहि आमार अहोमर आरु आमार देखर नाम उजलाब लागिब हेतु कारणे ए जर्नी टू जिमानु स्ट्रगल आहिसिले मय भागि पडा नासिलु आरु मय हदाय एटाय लक्ष्य राखिसिलु जे मय मोर निजर एम टुत मय तेनेके हलो मय पूरा करिम प्रथमे मय मोर मा देउताक मय धन्यवाद जनाइछु जे मोर ए गुटे दिघलिया जर्नी टुत मा हते मोक मा देउतार जितखिनि सपोर्ट हे सपोर्ट खिनिर अबिहने मय आजि अलिम्पिकत गय सागे मेडल बुटलिबो नोवारिलु हतेन मा हते जिखिनि स्ट्रगल করেছিলে সেখানি মই দূরৰ পৰা দেখিছিলোঁ কিন্তু মাহাতৰ লগত মই সেই স্ট্ৰাগলত সংগী হ'ব পৰা নাছিলোঁ কাৰণ মোৰ অকল লক্ষ্য আছিল অলিম্পিকৰ মই মাহাতৰ লগত সেই স্ট্ৰাগলত লগ দিব বিচাৰিছিলোঁ কিন্তু মই তথাপিও পৰা নাছিলোঁ সেইটো কাৰণে মোৰ মা দেউতাৰ ওচৰতো মই মাফ খুজিছোঁ কিন্তু মই ভাবিছোঁ চাগে এতিয়া মাহঁতে মাহে দুখৰ টাইমটো এতিয়া পাৰ হ'ব মই আৰু মাহঁতক আৰু গৌৰৱান্বিত কৰিম আৰু আগন্তুক সময়ক আৰু মই মেডেল আনিম আৰু মই মই বিচাৰোঁ যে মই আমাৰ অসমৰ পৰা যাতে আৰু আৰু নেক্সট অলিম্পিকৰ কাৰণেই হওক বা আগন্তুক যোনবোৰ ডাঙৰ কম্পিটিশ্যনৰ কাৰণেই হওক বহুত প্লেয়াৰ ওলাব আমাৰ যোনখিনি গাঁও অঞ্চলত বহুত টেলেণ্ট আছে এই টেলেণ্টখিনি যদি ওলাই আহে আমাৰ ঘৰে ঘৰে যদি সকলো ল'ৰা ছোৱালীয়ে স্পৰ্টছত আহে স্পৰ্টছৰ অকল পঢ়াই যে কেৰিয়াৰ বনে এইটো নাভাবি স্পৰ্টছতো যে কেৰিয়াৰ বনাব পাৰি আমাৰ নিজৰ দেশৰ নাম উজ্বলাব পাৰি সেই কথাটো যাতে বুজি পায় আৰু মই আমাৰ অসম চৰকাৰে যেনেদৰে সকলো ক্ষেত্ৰতে সহায় কৰি গৈছে যেনেদৰে আমাৰ অসমখন খেলৰ এখন ৰাজধানী বনাব বিচাৰিছে সেইটো নিশ্চয় সম্ভৱ হ'ব যদি আমাৰ গাঁও অঞ্চলৰ ল'ৰা ছোৱালীখিনি যিখিনি এতিয়া গোটেই ভাৰততে কৈ আছে যে আমাৰ নৰ্থ ইষ্টৰ পৰা ইমান টেলেণ্ট ওলাইছে অলিম্পিকতো মেৰি কম হওক মীৰাবাই চানু হওক ময়ো অলিম্পিকৰ পৰা মেডেল লৈ আহিছোঁ আমাৰ নৰ্থ ইষ্টত বহুত টেলেণ্ট আছে কিন্তু এই টেলেণ্টখিনি যদি উলিয়াব পাৰে মোৰো এতিয়া এইটোৱে প্ৰচেষ্টা থাকিব যে মই মোৰ লগতে আৰু যাতে বহুতো প্লেয়াৰ উলিয়াব পাৰোঁ আৰু আমাৰ অসমৰ নাম যাতে আৰু উজ্বলাব পাৰোঁ তাৰ কাৰণে আমাৰ স্পৰ্টছৰ সকলোৱে যেনেদৰে আমাক সহায় কৰিয়ে আছে আৰু
সরকারৰ পৰা যেনেদৰে সহায় কৰি আছে এতিয়া গাঁও অঞ্চলতো যোনবোৰ খেলৰ চেণ্টাৰ বনিছে আৰু আগন্তুক সময়ত আৰু বেছি বনিব আৰু আমাৰ অসমৰ পৰা বহুত প্লেয়াৰ ওলাব সকলোৱে স্পৰ্টছৰ ক্ষেত্ৰত আহোঁতে এটো ভয় কৰে যাতে যে পাৰিবনে নোৱাৰিব কিন্তু সেইটো নাভাবি যে আমাৰ দেশৰ কাৰণে কিবা নাম কৰিব নিজৰ কেৰিয়াৰ বনিব সেই সকলোখিনি কথা ভাবি মাক দেউতাকেও যাতে ল'ৰা ছোৱালীক খেলৰ কাৰণে আগবঢ়াই দিব লাগে আৰু সৰুৰ পৰা আমি খেল ধেমালি কৰি ভাল পাওঁ এই খেল ধেমালিটোকেই যদি নিজৰ কেৰিয়াৰ হিচাপে বনাব লাগে তেনেহ'লে কিমান কিমান বেছি ভালৰ কথা এইটো আমি মানে সৰুতে যেনেকৈ ফূৰ্তি কৰিছিলোঁ যেনেদৰে ফূৰ্তিত থাকিছিলোঁ তেনেদৰে আমি যদি স্পৰ্টছটো কেৰিয়াৰ বনাওঁ তেনেহ'লে আমি গোটেই জীৱনটোৱে সুখী হৈ থাকিব পাৰিম তো মই গোটেই অসমৰ সকলো অসমবাসীকে ৰিকুৱেষ্ট কৰিছোঁ যে সকলোৰে ঘৰত সৰু ল'ৰা ছোৱালীকে হওক যে তেওঁলোকক স্পৰ্টছৰ কাৰণে আগবঢ়াই দিয়ে আৰু যাতে তেওঁলোকক খেলা ধূলাত বাধা নিদিয়ে তেওঁলোকক যাতে আৰু বেছি আগবাঢ়ি যাবৰ কাৰণে সহায় কৰে আৰু আমাৰ বক্সিঙৰ কথা ক'বলৈ হ'লে এতিয়া আমাৰ বক্সিঙত বহুতখিনি উন্নতি আহিছে আমাৰ এছ'চিয়েশ্যনৰ হওক আমাৰ গভৰ্ণমেণ্টেও সহায় কৰিছে আমাৰ অসমত বহু ইণ্টাৰনেশ্যনেল বক্সিং চেম্পিয়নশ্বিপ হৈছে এনেকৈ যদি আৰু আগন্তুক সময়তো যদি বক্সিঙৰ টুৰ্ণামেণ্ট অকল বক্সিং বুলিয়েই নহয় প্ৰতিটো ইভেণ্টৰে যদি টুৰ্ণামেণ্ট হৈ থাকে তেনেহ'লে আমাৰ ল'ৰা ছোৱালীখিনিকো ওলাবৰ কাৰণে বহুত সুবিধা হয় সেইখিনি আগবঢ়াই গৈয়ে আছে কিন্তু আৰু বেছি যাতে তাৰ ওপৰত যদি চাই তেনেহ'লে আৰু বেছি আমাৰ প্লেয়াৰখিনিৰ কাৰণে সুবিধা হ'ব তাৰপাছত মোৰ এই জাৰ্ণিটোৰ কিছুমান কথা মনত পৰে আজি যেনেদৰে মই এয়াৰপৰ্টত আহিলোঁ গোটেই অসমবাসীয়ে যেনেদৰে মোক ৱেলকাম কৰিবৰ কাৰণে আহিছিল সকলোৰে যেনেদৰে মোক মৰম চেনেহখিনি মই পাইছিলোঁ এই সময়খিনিৰ কাৰণে মোৰ যি দীঘলীয়া জাৰ্ণিটো আছিলে মোৰ এটা সময়ৰ কথা মনত পৰে যিটো সময়ত মই মোৰ দেউতাই মোক ট্ৰেইনত লৈ গৈছিল আৰু মোৰ ছিট কনফাৰ্ম হোৱা নাছিলে তেনেদৰে গৈ পিনি মই প্ৰথম বক্সিঙৰ হেৰি ষ্টাৰ্ট কৰিছিলোঁ বক্সিঙৰ জাৰ্ণি ষ্টাৰ্ট কৰিছিলোঁ প্ৰথম বক্সিং শিকিছিলোঁ সেই দিনাখনিৰ পৰা আজিলৈকে মই এই গোটেই দীঘলীয়া জাৰ্ণিটোত আজিৰ যেনেদৰে মই ইমান বেছি সকলোৰে মৰম পাইছোঁ এইখিনি পাবৰ কাৰণেই মই সদায় ইমান ষ্ট্ৰাগল কৰিছিলোঁ আৰু অসমবাসীকতো মোৰ আজি শব্দই নাই কেনেদৰে মই ধন্যবাদ কওঁ তেওঁলোকে যেনেদৰে মোৰ কাৰণে মৰম চেনেহ মোক আগবঢ়াই গৈছে যাতে আগন্তুক সময়তো এনেদৰেই মোৰ কাৰণে মৰম চেনেহ আগবঢ়াই যাওক মই আৰু আগবাঢ়ি যাম আৰু আমাৰ অসমৰ নামো উজ্বলাম আৰু মোৰ লগতে আমাৰ অসমৰ বহুতো প্লেয়াৰক যাতে মই উলিয়াবৰ কাৰণে চেষ্টা কৰিম সকলোৰে সহায়ত শেষত সকলোকে ধন্যবাদ থেংক ইউ এইখিনিতে মই ক'ব বিচাৰিছোঁ যে মোক কোৱাৰ অভ্যাস একেবাৰে নাই মই একেবাৰে ক'ব নাজানো কি কৈছোঁ একোৱে গম পোৱা নাই সকলোকে মই গোটেই অসমবাসী ইমান দিনে মই মোৰ চকুত চকু পানী ওলোৱা নাছিলে অসমত আহি পোৱাৰ লগে লগে মোৰ চকু পানী আৰম্ভ হ'ব ল'লে আৰু যি ক'ব বিচাৰোঁ গোটেইখিনি মনতে থাকি গ'ল একোৱে ক'ব নোৱাৰিলোঁ মই মাত্ৰ বক্সিং ৰিঙত দেখাম আৰু